এইখন হৈছে মোৰ আসাম পুলিচৰ এডমিট কাৰ্ড আৰু ইণ্টাৰভিউৰ বাবে প্ৰয়োজনীয় ইম্পৰ্টেণ্ট ডকুমেণ্টছৰ ওপৰত ভিত্তি কৰি প্ৰকাশ কৰা এইখন হৈছে ইম্পৰ্টেণ্ট নটিচ। আৰু এই নটিচটোতে লিখা হৈছে যে কোনবোৰ ডকুমেণ্টছ আমি লৈ যাম ইণ্টাৰভিউ জেগালৈ। আৰু এইবাৰ ইণ্টাৰেষ্টিং কথা এইটো, কোনো কেণ্ডিডেটৰ যাতে মেডিকেলত আনফিট নহয়, মানে মেডিকেল ফিট হ'ব লাগিব, তেতিয়াহে আমি ইণ্টাৰভিউ দিব পাৰিম। ইয়াত স্পষ্টভাৱে লিখা হৈছে যে আমাৰ মেডিকেল ফিট। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'ৰ মাজলৈ। বন্ধুসকল নিশ্চয় ভালে আছে আৰু ফাইনেলি যোৱাকালি বা আসাম পুলিচৰ ফালৰ পৰা প্ৰকাশ পোৱা এডমিট কাৰ্ডখন নিশ্চয় ডাউনলোড কৰিলা আৰু এই এডমিট কাৰ্ডখন হয়তো সকলোৰে হাতে হাতে আছে। এতিয়া কথা হ'ল আসাম পুলিচৰ ফালৰ পৰা প্ৰকাশ পোৱা যোৱাকালি যিখন নটিচ ওলাইছিল এইখন হৈছে নটিচ। এই নটিচখন মোৰ হাততো আছে, হয়তো সকলোৰে হাততে আছে, কিন্তু তেওঁলোকে মন কৰা নাই। এই নটিচখনত লিখা হৈ আছে যে ইনষ্ট্ৰাকশ্যন টু দ্য কেণ্ডিডেট ফৰ পি এছ টি এণ্ড পি টি, মানে আমি ইণ্টাৰভিউ জেগাত যিহেতু 3 অক্টোবৰৰ পৰা ইণ্টাৰভিউ হ'ব, ল'ৰাই হওক লাগিলে ছোৱালী হওক সকলোৱে কথাখিনি মন কৰিব। আমি ইণ্টাৰভিউটো দিবলৈ যাওঁতে আমাৰ হাতত কোনবোৰ ডকুমেণ্টছ লৈ যাব লাগিব, সকলো ফুল ইনফৰ্মেশ্যন দিয়া হৈছে এই নটিচখন। আৰু এই নটিচখন তোমালোকে ক'ত পাবা সেইটো হয়তো জানিব বিচাৰিছা, কাৰণ মই যিহেতু কৈছোঁ অফিচিয়েলভাৱে যিহেতু প্ৰকাশ পাইছে, হয় তোমালোকে ঠিকেই শুনিছে, এইখন অফিচিয়েল নটিচে হয় মোৰ হাতত বৰ্তমান যিহেতু আছে। যোৱাকালি যিখন এডমিট কাৰ্ড তোমালোকে ডাউনলোড কৰিছে, এডমিট কাৰ্ডৰ বেক চাইডে এই নটিচখন লিখা হৈ আছে। ইয়াত সকলোখিনি তথ্য লিখা হৈছে যে আমি ইণ্টাৰভিউ জেগাত আমি কোনবোৰ ডকুমেণ্টছ লৈ যাম। আৰু এইবাৰ আৰু এটা গুৰুত্বপূৰ্ণ কথা লিখা হৈ আছে, একেবাৰে সেই গুৰুত্বপূৰ্ণ কথাটো মই কৈয়ে দিছোঁ, আমি এবাৰ মেডিকেল ফিট হ'ব লাগিব। মেডিকেল যদি আমাৰ আনফিট আছে, ডাইৰেক্ট আমাৰ মেডিকেলৰ পৰা মানে ইণ্টাৰভিউ দিবও নোৱাৰিম। কাৰোবাৰ হয়তো ৰানিং লং জাম্প হোৱাৰ আগত মেডিকেলটো কৰে, কাৰোবাৰ হয়তো পিছত কৰে। বাৰু যি কি নহওক, যদি আমি আমাৰ মেডিকেলটো ফিট হয় আমি মানে ইণ্টাৰভিউ কেঞ্চেল হ'ম, সেইটো লিখা হৈ আছে। আমি মেডিকেল সম্পূৰ্ণভাৱে ফিট হ'ব লাগিব। এতিয়া কথা হ'ল আমি ইণ্টাৰভিউ জেগাত বা 3 অক্টোবৰৰ পৰা যিহেতু ষ্টাৰ্ট হ'ব ইণ্টাৰভিউলৈ যাওঁতে আমি বা আমাৰ হাতত কোনবোৰ ডকুমেণ্টছ লৈ যাম। পোনপ্ৰথমতে লাগিব আমাৰ এডমিট কাৰ্ডখন, অসম পুলিচৰ যিখন এডমিট কাৰ্ড আছে সেই এডমিট কাৰ্ডখন লাগিব। তাৰপিছত লাগিব তোমালোকৰ পৰিচয় প্ৰমাণ পত্ৰ, আধাৰ কাৰ্ড, পান কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ বা যিকোনো ভোটাৰ কাৰ্ড হওক, তোমালোকৰ পৰিচয় প্ৰমাণ পত্ৰ লাগিব। তাৰপিছত তোমালোকে স্কুল ডকুমেণ্টছ লাগিব বা হায়াৰ ছেকেণ্ডেৰী ডকুমেণ্টছ লাগিব, সকলোখিনি অৰিজিনেল ডকুমেণ্টছ লাগিব, মাৰ্কশ্বিট লাগিব, মাৰ্কশ্বিট লাগিব, পাছ চাৰ্টিফিকেট লাগিব, স্কুল বা হায়াৰ ছেকেণ্ডেৰী এডমিট কাৰ্ড লাগিব, গোটেইখিনি লাগিব অৰিজিনেল। আৰু যিমানখিনি ডকুমেণ্টছৰ নাম কৈছোঁ বা ইয়াৰ আগলৈকে যিমানখিনি ডকুমেণ্টছৰ নাম ক'ম, সকলোৰে জেৰক্স কপি লাগিব, প্ৰায় 3-4টামানকৈ কৰি ল'বা বা 2টাকৈ কৰি ল'বা, জেৰক্স কপি লাগিব। আৰু ফটো লাগিব, ফটো পাছপোৰ্ট চাইজৰ ফটো প্ৰায় 5 কপিমান লৈ ল'বা, বেছিকৈ লৈ ল'লেও আপত্তি নাই, কাৰণ যদি কিবা কাৰণে বিচৰা হয় তেনেহ'লে ভাল হ'ব। পাছপোৰ্ট চাইজৰ ফটো লৈ ল'বা, অৰিজিনেল ডকুমেণ্টছৰ যিমানখিনি স্কুল ডকুমেণ্টছ ল'বা বা আধাৰ কাৰ্ড, পান কাৰ্ড যিমানখিনি ল'বা গোটেইখিনিৰে জেৰক্স কৰি ল'বা। এতিয়া তাৰপিছতে লাগিব আমাৰ ড্ৰাইভিং লাইচেঞ্চ, ড্ৰাইভিং লাইচেঞ্চ LMV, এইখন এইটো কাৰণে বিচাৰিছে কাৰণ ড্ৰাইভাৰ কনষ্টেবল কিছুমান কেণ্ডিডেটে যিহেতু ড্ৰাইভাৰ পদত এপ্লাই কৰিছে, গতিকে তেওঁলোকৰ তাত যিহেতু ড্ৰাইভাৰ LMVখন বিচৰা হ'ব, সেইখন বিচাৰিব। আৰু কাৰোবাৰ যদি NCC আছে, আৰু কাৰোবাৰ যদি হোম গাৰ্ড আছে, কাৰোবাৰ যদি এক্স ছাৰ্ভিচমেন বা এনেকুৱা যদি চাৰ্টিফিকেটসমূহ আছে লৈ যাবা, বা যদি কাৰোবাৰ SPO আছে, SPO যিখন চাৰ্টিফিকেট বা VDP যদি আছে, অৰিজিনেল গোটেইখিনি লৈ যাবা, মানে অৰিজিনেলৰ কথা কৈছোঁ, জেৰক্সটোৰ কথা কোৱা নাই, অৰিজিনেল লৈ যাবা। আৰু তাৰপিছত তোমালোকে জেৰক্সৰ কপিও লৈ যাবা। আৰু তাৰপিছতে আছে আৰু কেইখনমান ইম্পৰ্টেণ্ট ডকুমেণ্টছৰ নাম, মই কৈছোঁৱেই ইম্পৰ্টেণ্ট ডকুমেণ্টছ প্ৰায়খিনি নাম ক'লোৱে, যিহেতু স্কুল ডকুমেণ্টছ। আৰু তাৰপিছত আছে এইটো যে কাষ্ট চাৰ্টিফিকেট, আমাক কাষ্ট চাৰ্টিফিকেটখন বিচাৰিব, তুমি যোনটো কাষ্ট আছে OBC ST যিকোনো কাষ্টৰ আমাক কাষ্ট চাৰ্টিফিকেট বিচাৰিব অৰিজিনেল। আৰু মই কৈছোঁ হোমগাৰ্ড NCC যাৰ যি এক্সট্ৰা চাৰ্টিফিকেট আছে গোটেইখিনি লৈ যাবা। আৰু ফটো কপি লাগিব, ফটো কেপি কপি মানে 5 কপিমান তোমালোকে লৈ যাবা, আৰু বাকী তোমালোকে সিমানেই বিচাৰিব। আৰু হাতত পাৰিলে কলম এটাও লৈ যাবা, কাৰণ কলম তাত যিহেতু লাগে লিখিবৰ কাৰণে, ফটো চাইনটো মাৰিবৰ কাৰণে, কাৰণ সেইখিনি সময়ত কোনো কলম লৈ নাযায়, এটা কলমে গোটেইখিনি কেণ্ডিডেটে খেলি মেলিকৈ ইজনে লয় সিজনীও লয়, গতিকে উৎপাত হয়। গতিকে তোমালোকে কলম এটাও লৈ যাবা, ফটো লৈ যাবা, আৰু যিমানখিনি ডকুমেণ্টছৰ কথা কৈছোঁ গোটেইখিনি অৰিজিনেল ল'বা,
জেরস লবা বসিমানে আর ইয়ার বেহরে একো এক্সট্রা বিচরা নহয় বা পিআরসি ডোমিসেল লাগিব না এইবিলাক একেবারে নালাগে পিআরসি ডোমিসেল নালাগে হেতু একেবারে চিন্তা মুক্ত থাকা পিআরসি ডোমিসেল হয়তো বিচারিব এতিয়া নহয় যেটা তোমালোক ফাইনাল মেরিট হব বা জয়েন হব এতিয়া হয়তো গভর্নমেন্টের ফালৰ পৰা তোমালোকক জব পিআরসি ইস্যু করব বা হয়তো পার্মানেন্ট রেসিডেন্স বা তোমালোক স্থায়ী বাসিন্দা হিসাবে এখন পিআরসি বিচারিব পারে কিন্তু গভর্নমেন্টের ফালৰ পৰা এখন তোমালোক জব পিআরসি হে ইস্যু করে কিন্তু আজি তারিখে ইন্টারভিউ দিবৰ কাৰণে তোমালোকক এডুকেশন পিআরসি হোক বা ডমিসেল এইবিলাক নিবিচারে অনলি এডমিট কার্ড স্কুল ডকুমেন্টস পরিচয় প্রমাণপত্র ফটো জেরক্স কপি সিমানে লাগিব যদি এক্সট্রা সার্টিফিকেট আছে এনসিসি হোমগার্ড ভিডিপি এইবিলাক যদি আছে সেইখিনিয়ে বিচরা হব ইন্টারভিউ জায়গা ইয়ার বাইরে একো এক্সট্রা নহয় আর শেষরটো আপডেট মই কৈছো প্রথমতে কৈছিল আমাক এবার মানে মেডিকেলটো ফিট বিচাৰিছে বেসিকে মানে আমার মেডিকেলটোর কথা কৈছে আমি ফিজিক্যালিভাবে ফিট হলে নহব আমার মেডিকেলটো ফিট হব লাগিব গতি আমি মেডিকেলি ফিট হব লাগিব হাতত টেটু এসোপা লিখি বা চকু সিক্স বাই সিক্সটোর যদি প্রবলেম হয় বহুত খেলিমেলি হব যদি তোমালোকে বিচাৰিছা যে আসাম পুলিশের মেডিকেলটো কেনেকৈ চেক করা হয় বা মেডিকেলের উপর যদি কিবা ভিডিও লাগে তেনেহলে মই নিশ্চয় দিবলে চেষ্টা করম যদি তোমালোকে কমেন্ট করা বাৰু যি কি নহওক আজি এই ভিডিঅ'টোত বহুখিনি কথা ক'লো নিশ্চয় বুজি পালা ইণ্টাৰভিউ পাইছেহি আৰু বিশেষ একো ডকুমেণ্টছ নালাগে আৰু একোৱে নালাগে চিম্পল ইমানেই তোমালোকৰ এডমিট কাৰ্ডখনৰ বেক চাইডে লিখা হৈছে বাৰু যি কি নহওক ভিডিঅ'টোত নিশ্চয় বুজিব পাৰিলা কাৰণ তেওঁলোকে মন নকৰে মই বুজাই দিছোঁ আৰু বিশেষ একো ক'ব নিবিচাৰোঁ যথেষ্ট টাইম হৈছে ভাগৰ লাগিছে লাইটৰ পোহৰ চকুত পৰিছে গতিকে বিশেষ একো আৰু ভিডিঅ'টোত কথা কৈ পুৰা জেলাপিৰ নিচিনা পকাই পকাই দীঘল কৰিব নিবিচাৰোঁ গোটেইখিনি ক'লোঁ নিশ্চয় বুজি পালা আৰু ভিডিঅ'টোৰ পৰা এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম আৰু ফিজিকেলত এটা ভাল মাৰ্ক লৈ মানে এটা টাৰ্গেট কৰাৰ ধন্যবাদ।